কবিতার শিরোনাম সাগর দেখিছা। কবি দেবকান্ত বৰুৱা। সাগর দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি। নীলিম সলিল ৰাখি বাদাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মৰি অন্তৰ খনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ ঢৌ, তোমাৰ এই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ তোলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনি বসন্তৰ কমল ইংগিত। দেখিছা তো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি মই মই, তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাঁঠো জয়ী পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী। কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰ দেৱী, বিসৰ্জো আমি বিজয়াৰে বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি থক হেৰা নেলাগে জ্বলাব চাকি দুটি নয়নৰ। সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ।